উৎকট গরমে ধৰিছে ৰাজ্যবাসীক আৰু সমান্তৰালভাৱে বৰপেটাতো আজি যথেষ্ট গৰম ইতিমধ্যে 35 ডিগ্ৰী পাৰ হৈছে আৰু কিন্তু এই গৰমতো কিছুমান মানুহে খাটি খোৱা মানুহসকলে এই গৰমত উৎকট গৰমতো তেওঁলোকৰ দৈনন্দিন জীৱনৰ যি কাম দৈনন্দিন জীৱনৰ কাম কৰি যাব লগা হৈছে বিশেষকৈ যদি আমি চাব যাওঁ ঠেলা চালক বা ৰিক্সা চালকসকলৰ যথেষ্ট কষ্ট হৈছে আৰু ঠেলা চালক আৰু ৰিক্সা চালকে জানিবলৈ দিয়া মতে তেওঁলোকে আজি এই গৰমত বিশেষকৈ ঠেলা চলাব পৰা নাই তেওঁ ৰাতিপুৱা তেওঁলোকে ৰাতিপুৱা ভাগতে এটাকৈ ভাড়া মাৰিছিল আৰু দিনটোত খুব বেছি তেওঁলোকে যদি ইনকাম কৰে তেনেহ'লে 100 টকা ইনকাম কৰিব পাৰে আৰু এই 100 টকাৰে তেওঁলোকৰ ঘৰ সংসাৰ নচলে কাৰণ মূল্যবৃদ্ধি হৈছে যথেষ্ট সকলোফালে মূল্যবৃদ্ধিয়ে ধৰিছে আৰু এই মূল্যবৃদ্ধিত আচলতে বিশেষকৈ জুৰুলা হৈছে এই যি খাটি খোৱা লোকসকল খাটি খোৱা লোকসকলৰ অৱস্থা তথৈবচ হৈ পৰিছে তথাপিও তেওঁলোকৰ যি জীৱন সংগ্ৰাম চলাই যাব লাগিব আৰু এনেধৰণে তেওঁলোকে জীৱন সংগ্ৰাম চলাই গৈছে খুব গৰম পৰিছে গতিকে বিৰাট অসুবিধা আমাৰ এটা ভাড়া মাৰিম এটকা আৰু বহিব লাগে বহি গৈ টকা ভাড়া আমাৰ নামাৰিলে সংসাৰ নচলে গতিকে বিৰাট বিপদত পৰিছোঁ আমি মানে উপায় নাই আমাৰ বস্তু বাহানিগিলা ইমান দাম গতিকে চৰকাৰৰ পৰা আমি কিবা এটা সাহাৰ্য পালে অলপ উপকাৰ পালোঁ হয় আমি দিনটোত কিমান ভাড়া 100 টকা মাত্ৰ ভাড়া মাৰি গাছৰ তলত বহি আছোঁ 100 টকাৰ আমাৰ সংসাৰখন নচলে নহয় গৰমত মানুহে ক'ৰ পৰা ককো লুৰবা নদী কেনে গৰম পৰিছে গতিকে কি উপায় আমাৰ আৰু উপায়টো একো নাই গতিকে ভাড়া নামাৰিলেও নহ'ব মাৰিব লাগিলেও নৰোঁ এথেন গৰমত ঘৰৰ পৰিয়াল 4জন যিখিনি ইনকম হয় এনে গৰম ন খুব কম হ'লে পাৰিলোঁ চলিব এখানি গৰমত কাৰণে চলবাৰ বিৰাট অসুবিধা আৰু আমাৰ নিবাৰ অসুবিধা আমাৰ গৰম যথেষ্ট বস্তু হয়তো আমাৰ ইনকাম পাতিটো এথেন নাই কমি গৈছে এথেন বস্তু বাহিনীৰো দাম এটা আমাৰ ইনকাম মোটামুটি এথেন নচলা হৈছে 100 টকাই দিটো কিমান ঘৰখন নচলা হৈছে চাউল চব্জিৰ দামেদি নচলা হৈছে এথেন সেনেকৈ চলি এটা ভাড়া চিন্তা লাগে আৰু এটা এই ৰহি আছোঁ এটা ভাড়া লৈ ঘূৰি যাব পৰা নাই 1:30 বাজি গেল গৰমৰ ক্ষতি কৰিছে বজাৰত মানুহটো নাই গৰমৰ কাৰণে মানুহ নাই ইয়াত আজি অলপ ঠাণ্ডা কাৰণে চব মানুহগিলা চব ঘৰত গেছে চব গাছৰ তলত বহি আছে মানুহগিলা যথেষ্ট কষ্ট হয় আৰু নচলিও উপায় নাই কি কৰব কি পাব আৰু কিনি লৈ যাব লগা হৈছে হয় আজি নাহি দুটা ভাড়া মাৰি গুচি গৈছোঁ আৰু এতিয়া নাই আহিলোঁ আহি আৰু বহি আছোঁ গৰমৰ কাৰণে হেলা লাগি যায় ঘৰত কোন কোন আছে ঘৰৰ আছে মোৰ ছোৱালী আছে ল'ৰা দুটা আছে পৰা নাই ভাল দিছে দোকানবিলাক একো নাই এনে অলপ দোকানত থাকে কামো কেইখনমান যায় কেইখনমান নাযায় দিয়ক আৰু কি কৰিব দিনটো নাই কেইখনবা 100 হয় কেইখনবা 70 টকা কেইখনবা 150 হয় লিমিট নাই দিয়ক বুজি নাও বস্তুৰ দাম বিৰাট কিনবাই নোৱাৰি হয়